দিনৰ ভাগৰ পৰা আমি এই খবৰ জনাই গৈছো যে মহানগৰী ভাড়া ঘৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে যুৱতীগৰাকীৰ মৃতদেহ যুৱতীগৰাকীৰ নাম অনুষ্কা শইকীয়া বুলি জানিব পৰা গৈছে অনুষ্কা শইকীয়া নামৰ এই যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে হেঙেৰাবাৰী অমৃত উদ্যানৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে তেওঁৰ ঘৰ ধেমাজি ঘটনাত আটক হৈছে জুনু বৰা নামৰ এগৰাকী মহিলা আনকি ঘৰৰ মালিকৰ সৈতেও আছিল যুৱতীগৰাকীৰ সংঘাত এবিসির এখন পার্লারত কর্মরত আছিল যুবতীগী সি গ্ল্যাম নামৰ পার্লার খনত কর্মরত আছিল যুবতীগী প্রায় এবছর ধরে তো গুয়াহাটীত আছিল জুনুবরা আর ঘরের মালিকে হত্যা করার অভিযোগ পরিয়ালের লোকর ঘটনাস্থলীত উপস্থিত হয়েছে ফরেন্সিক আর আরক্ষীর দল ঘটনায় রহস্যজনক মোড় লৈছে প্রথম অবস্থা যুবতীগীর মৃতদেহ উদ্ধার হয়েছিল তারপরে জুনুবরা নামৰ যী মহিলা আরক্ষিয়ে লৈ গৈছে সোধা পোছার বাবে যেহেতু এইগৰাকী অনুষ্কা শইকীয়াৰ মৃতদেহ বা তেওঁ যেতিয়া ৰছীডাল কাটি তললৈ নমাই আনিছিল বুলি তেওঁ ইতিমধ্যে আৰক্ষীক কৈছে ইয়াৰ কাৰণটো হৈছে তেওঁ সন্দেহ কৰিছিল যে যুৱতীগৰাকী অৰ্থাৎ অনুষ্কা শইকীয়া উশাহ লৈ আছে আৰু সেইবাবে হেনো তেওঁ নমাই আনিছিল আৰু তাৰপিছত তেওঁ ভয় খাইছিল ঘৰৰ মালিকক খবৰ দিছিল ঘৰৰ মালিকে আৰক্ষীক খবৰ দিছিল আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিল আৰু তললৈ মূৰ কৰি থকা অৱস্থাত মাটিত বিছনাখনৰ পৰা তলত মৃতদেহটো উদ্ধাৰ হৈছিল তারপরে আরক্ষীয় সোধা পোছা অব্যাহত রাখিছে এই মুহূর্তে আমি একটা ভাষ্য শুনাই লব বিচাৰিছো তেওঁ কৈছে কালি ৰাতি তিনটালৈকে মোৰ লগত আছিলে তিনটালৈকে জাগি আছিলে ময়ো জাগি আছিলোঁ সাতটা বজাত মই দেখিলোঁ এনেকুৱা আকৌ মালিকক যেতিয়া আমি সোচা পোচা কৰিলোঁ মালিকে ক'লে মোকতো চাৰে নটা বজাত জনাইছে কথাটো চাৰে নটা দহটামান বজাত জনাইছে তেতিয়া আকৌ পিছত সোধা পোচা কৰোঁতে ছোৱালীজনী ক'লে কাম কৰা ছোৱালীজনী ক'লে যে তাইক যেতিয়া ৰছীৰ পৰা মই নমাইছিলোঁ তেওঁৰ বোলে অলপমান লাইফটো বাচি আছিল নেকি সেইকাৰণে মই বোলে মালিকক কৈ জনালোঁ সময়টো একেবাৰে মিলা নাই তেওঁলোকৰ আৰু পিছত লাহে লাহে যেতিয়া সোচা পোচা কৰিলোঁ সোধা পোচা কৰিলোঁ তেওঁ ছোৱালীজনী অলপমান নিজে নিজে কথাবোৰ মানে স্পষ্টকৈ ক'বলৈ ধৰিছে যে কি মালিকৰ লগত তেওঁৰ কিবা এটা সম্পৰ্ক আছে নেকি নাজানো মই ইমান স্পষ্টভাৱে নাজানো পিছত ফেমিলিৰ পৰাও আমি কিছুমান ইনফৰ্মেশ্যন পালোঁ কি তেওঁলোকৰ মাজত কিবা এটা অবৈধ কিবা এটা সম্পৰ্ক চলি আছে যিগৰাকী মহিলা জুনু বৰা মানে কাম কৰা তেওঁৰ লগত মানে মালিক ঘৰৰ গৰাকীৰ কিবা এটা সম্পৰ্ক আছে হয় মালিকৰ কিবা এটা সম্পৰ্ক আছে তো গতিকেলৈ সেই কথাটোক লৈ ছোৱালীজনী আমাৰ ভণ্টিয়ে কিবা আপত্তি কৰিছিলে আপত্তি কৰি তেওঁক মানে সেইবোৰ নকৰিবলৈ কিবা এটা কথা দিছিল চাগে তাৰে মাজত কিবা এটা সংঘাত আৰম্ভ হৈছে বুলি আমি কিবা এটা সন্দেহ কৰিছোঁ কিন্তু কথা আচল কথাটো হৈছে যিয়ে নহওক লাগে সেইবোৰ আমাৰ বিষয় নহয় বিষয়টো হৈছে এজনী গাভৰু ছোৱালী এজনী উঠি অহা ছোৱালী মানৱ সম্পদ আমাৰ সমাজৰ এজনী সম্পদ তেওঁক যে হত্যা দিন ধাৰা হত্যা কৰিবলৈ তেওঁক যে মানে জিন্দা জিন্দা হত্যা কৰিবলৈ তেওঁলোকৰ মানে অধিকাৰ ক'ৰ পৰা পালে সাধাৰণ কাৰেণ্টৰ এক্সটেনশ্যন ৱায়াৰত লাগি পেলাই মানুহ এজনী কেতিয়াও মৰি যাব নোৱাৰে মানে সহজতে বিছনাখনৰ ওপৰত কোনো টুল নাই কিবা নাই তেনেধৰণে মানুহ মৰি যাব নোৱাৰে মানে সহজতে এইটো ডাঙৰ ৰহস্যজনক মানে ৰহস্যজনক সাংঘাতিক এইটো মানে এনকুৱাৰী কৰিলে পুলিচে ইনভেষ্টিগেশ্যন যদি ভালদৰে কৰে সঠিক পথত তথ্যখিনি যদি ওলাই পৰে তেন্তে কথাখিনি ওলাব লাগে আৰু আমি সেইটোৱে বিচাৰোঁ আৰু সমগ্ৰ ঘটনা লাহে লাহে ৰহস্যৰ মাজত সোমাই পৰিছে বিৰিঞ্চি আছে আমাৰ সৈতে বিৰিঞ্চি ইমান সময় যিহেতু আপুনি তাত আছে বহুকেইটা ভাষ্য আপুনি সংগ্ৰহ কৰিছে আৰু তেওঁলোকৰ কথাবোৰত হয় বন্ধুবৰ্গ বা পৰিয়ালৰ লোক তেওঁলোকে কিছু পইণ্ট উলিয়াইছে ক্লু উলিয়াইছে যে এনেকুৱা এটা এনেকৈয়ে কোনো মৰিব নোৱাৰে গতিকে এয়া স্বাভাৱিক মৃত্যু হ'ব নোৱাৰে এয়া আত্মহত্যাও হ'ব নোৱাৰে এয়া হয়তো হত্যাকাণ্ড হ'ব পাৰে সন্দেহৰ মাজত কোন কোন আছে আৱৰ্তত কোন কোন আছে বিৰিঞ্চি নিশ্চয়কৈ পাপৰি যে আছে যিহেতু আমি সময়ে সময়ে গৈ সমগ্ৰ বিষয়টোক লৈ যিহেতু উপস্থাপন কৰি আহিছোঁ আৰু দেখা পোৱা গৈছে যে একাংশ লোক যিসকল লোক আছিলে ধেমাজিৰ বিভিন্ন স্থানৰ গুৱাহাটীৰ বিভিন্ন স্থানত তেখেতসকল থাকে আৰু যেতিয়া এইগৰাকী যুৱতীৰ এনেধৰণৰ ৰহস্যজনক মৃত্যুৰ খবৰ যেতিয়া তেখেতসকলে পাইছে আৰু তেখেতসকলে পৰিয়ালৰ লগত পোনপটীয়াভাৱে যোগাযোগ কৰিছে আৰু তেখেতসকল আহি ইয়াত উপস্থিত হৈছে সকলোৱে বিভিন্ন ধৰণৰ অভিযোগ কৰিছে যে যিগৰাকী আচলতে যুৱতী তেওঁ এনেধৰণৰ ঘটনা সংঘটিত কেতিয়াও কৰিব নোৱাৰে সেয়া স্পষ্টভাৱে সকলোৱে জনায় তেখেতৰ যিগৰাকী মাহীৰ ছোৱালী তেওঁৰ যিগৰাকী আছিলে বায়েক তেওঁ কৈছে যে তেওঁ যথেষ্ট মানসিকভাৱে যথেষ্ট তেওঁ শক্তিশালী যে এইগৰাকী যুৱতীয়ে এনেধৰণে কেতিয়াও তেওঁ আত্মহত্যা কৰিব নোৱাৰে ইয়াত এটা ৰহস্যজনক ঘটনা কিবা এটা সোমাইছে আৰু পৰৱৰ্তী সময়ত যিটো পোহৰলৈ আহিছে যিগৰাকী মহিলাক আছিলে জুনু বৰা তেখেতক যিহেতু কাম কৰাৰ বাবে যুৱতীগৰাকীয়ে ৰাখিছিল তেওঁ যিহেতু এখন পাৰ্লাৰৰ কাম কৰে গতিকে সেই মহিলাগৰাকীৰ মানসিক কিছু ভাৰাসাম্যহীন বুলিও আমাক কিছু লোকে কৈছে আৰু সেইগৰাকী মহিলাই কোন সময়ত কি কথা কয় সেয়া তেওঁ নিজেই নাজানে আৰু সেইগৰাকী মহিলাৰ লগত এটা অভিযোগ উঠিছে এই মুহূৰ্তত আমি অভিযোগ বুলি কৈছোঁ কিয়নো একাংশ লোকে যিহেতু অভিযোগ উত্থাপন কৰিছে
যে যিটো আসলে ঘৰত তেখেতসকলে ভাড়া থাকে সেই ভাড়া থকা সেই ঘৰৰ গৰাকীৰ লগত এক সম্পৰ্ক আছে বুলি কৈছে। আৰু যি বিৰিঞ্চি এই জুনু বৰা নামৰ মহিলাগৰাকী আৰম্ভণিৰে পৰা অনুষ্কা শইকীয়াৰ লগত আছিল নেকি বন কৰা মহিলা হিচাপে? নিশ্চয় পাপৰি আচলতে কিছুদিন পূৰ্বেহে তেখেতক সেই কামত আচলতে নিয়োজিত কৰিছে। তেওঁ যিহেতু বি ডি চি এনৰ কোৰ্চ যিহেতু গুৱাহাটীত কৰি আছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া তেওঁ এখন বিউটি পাৰ্লাৰত তেওঁ সংস্থাপন পালে সেই তেতিয়া তেওঁ যিহেতু এগৰাকী কাম কৰা মহিলা যিহেতু প্ৰয়োজন হ'ল তেখেতক, তেতিয়াহে আচলতে সেই জুনু বৰাক আচলতে তেওঁ লগত ৰাখিছিল। বেছি দিনৰ এইটো আচলতে কথা নহয়। গতিকে পৰৱৰ্তী সময়ত যেতিয়া এইগৰাকী জুনু বৰা ঘৰটোত অকলে যিহেতু তেওঁ ৰুমত কাম কৰা হিচাপে থাকে আৰু যিগৰাকী ঘৰৰ গৰাকী তেওঁ এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়া বুলি আমি জানিব পাৰিছোঁ, গতিকে তেখেতসকলৰ মাজত এটা সম্পৰ্ক হৈছিল বুলি স্বাভাৱিকতে এতিয়া যথেষ্ট লোকে ইয়াত কৈছে। আৰু সেই সম্পৰ্কটোতে আচলতে এগৰাকী মানে এনেকুৱা হ'ব পাৰে নেকি বিৰিঞ্চি যে সেই সম্পৰ্কটো যাতে কোনেও গম নাপায় বা গাপ দিবৰ চেষ্টা কৰিবৰ বাবে বা অনুষ্কা শইকীয়াই জানিছিল, গতিকে এই গোটেই কথাখিনি গাপ দিবৰ বাবে অনুষ্কা শইকীয়াক হত্যাৰ এটা পৰিকল্পনা কৰা হৈছিল নেকি, তেনেকুৱা হ'ব পাৰে নেকি? মানে কোনো পৰ্যায়ত আচলতে এইটো এটা আত্মহত্যা হ'ব পাৰে বুলি কোনেও এই মুহূৰ্তলৈকে আপুনি যিমানখিনি ভাষ্য সংগ্ৰহ কৰিলে সেয়া সকলোৱে এটা কথাই কৈছে যে তেওঁ আত্মহত্যা কৰিব নোৱাৰে, গতিকে এই কথাখিনি গাপ দিবৰ বাবে হয়তো অনুষ্কাক হত্যা কৰা হৈছে, এনেকুৱা ধৰণৰ এটা সন্দেহজনক স্থিতিত আছে নেকি বিৰিঞ্চি? নিশ্চয় এতিয়া সকলোৱে সেই কথাটোৱে কৈছে যে যিগৰাকী আচলতে জুনু বৰা আৰু সেই গৰাকীৰ আচলতে কিছুদিন পূৰ্বে কেইদিনমান পূৰ্বে আচলতে এক তেওঁলোকক অসংযত অৱস্থাত আচলতে এই যুৱতীগৰাকীয়ে স্পষ্টকৈ ক'বলৈ গ'লে এই যুৱতীগৰাকীয়ে আচলতে উদ্ধাৰ কৰিছিল আৰু তাৰপিছতেই আচলতে তেওঁলোকৰ মাজত মতানৈক্য আৰম্ভ হৈছিল আৰু সেই সমগ্ৰ বিষয়টোক আচলতে বাটৰ কাঁইট গুচাবলৈ হওক বা তেওঁ যিহেতু সেই বিষয়টোক লৈ যথেষ্ট আপত্তি দৰ্শাইছিল, গতিকে তাৰপিছতেই আচলতে এই যুৱতীগৰাকীয়ে তেওঁলোকৰ যি আকোষৰ বলি হ'ল বুলি সকলোৱে আপুনি সংগ্ৰহ কৰা কেইটামান ভাষ্য আছে এবাৰ দৰ্শকক শুনাই লৈছোঁ। ধেমাজি বালিগাঁও বুলি কৈছোঁ। আপুনি যেতিয়া ইয়াৰ খবৰটো পাই আহিছিল কি দেখিছিল? এতিয়াতো আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে, তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে সোধপোছ কৰি আছে আৰু ডেড বডিটো চাব পোৱা নাই আমি। মানুহগৰাকীয়ে সেই ৰছীডাল খুলি দিছিলে? মানুহগৰাকীয়ে কৈছে যে মই ৰছীডাল খুলি দিলোঁ যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈছে নেকি জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে। তেখেতে ইয়াত আছিলে কি কামত জড়িত হৈছিল? তাই বিউটিচিয়ান হয়, মেকআপ আৰ্টিষ্ট হয়, নেইল এক্সটেনশ্যন কিবা কিবিও কৰে, কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে আৰু ভণ্টিয়ে হয় আৰু। আপোনাৰ লগত এইকেইটা দিনত এনেই ফোনত বা এনেকুৱা ধৰণৰ কিবা যোগাযোগ আছিলে নাই? লাষ্ট তাইৰ মানে নাইনটিন নৱেম্বৰত তাইক মই মেছেজ কৰিছিলোঁ যে মোৰ লগৰ এজনীয়ে তাইৰ ওচৰত নেইল এক্সটেনশ্যন কৰিব আহিছিলে, মই কৈছিলোঁ খুব ভাল পাইছে তোমাক আৰু দুগৰাকী মানে কৰিম কৈছে, তাই ক'লে মই 23 ৰুমত আহি যাম, কালি ঘৰত গৈ আছোঁ ৰুমত 23 আহি যাম তাৰপাছত কৰি ল'বা বুলি কৈছিলে, সিমানেই আৰু তেনেকৈ কথা পতা হোৱা নাই। প্ৰাথমিকভাৱে আপুনি যিখিনি দেখিছে যে মহিলাগৰাকীয়ে ৰছীডাল খুলি দিলে বা এই ধৰণৰ যি এটা ৰহস্যজনক ঘটনা যিহেতু কি ভাবে আপোনালোকে এই মুহূৰ্তত? ৰহস্য থাকিব লাগিব কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা, কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী, তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়ে ভাবোঁ আমি। কিবা প্ৰেমজনিতৰ কিবা ঘটনাও কিবা থাকিব পাৰে নেকি? নাই, প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে, তাই নিজে কেতিয়াও সেইটো কাম কৰিব নোৱাৰে, তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয়। বিৰিঞ্চি, এই ভাষ্যখিনিৰ কথা আমি কিবা দিলোঁ, কিন্তু এটা ভাষ্য এতিয়া মোৰ মনত পৰিছে, আপুনি যদি আকৌ এবাৰ সেই কথাখিনি কয়, এজন যুৱকে কৈছিল যে সেই জুনু বৰাই কৈছিলে নিশা 3 বজালৈকে তাইৰ লগতে আছোঁ, 7 বজালৈকে তাইৰ লগতে আছোঁ, গতিকে কেতিয়া এই ঘটনাটো ঘটিলে বা তাৰপিছত তেওঁলোকে কথা সলাইছে বুলি কৈছে, গতিকে এই কথাখিনি অকণমান আপোনাৰ মুখেৰে যদি স্পষ্টকৈ শুনো। নিশ্চয়কৈ যে যিগৰাকী যুৱকে আচলতে এই মৃত্যুটোক লৈ যি অভিযোগ আচলতে আনিছে এই মুহূৰ্ততে বিস্ফোৰক অভিযোগ বুলিয়ে ক'ব লাগিব, কিয়নো সেই যুৱকজনে আচলতে পোহৰলৈ আনিছে যে সেই মহিলা জুনু বৰা আৰু গৰাকীৰ মাজত থকা সম্পৰ্কৰ কথাটো, আৰু দেখা পোৱা গৈছে তেখেতসকলে পুৱা যেতিয়া খবৰ পাইছিল যে সেই যুৱতীগৰাকীয়ে এনেধৰণৰ এটা ঘটনা সংঘটিত কৰিছে, তাৰপাছত তেখেতসকলে এই ঘৰটোত আহি উপস্থিত হৈ ইয়াত থকা লোকসকলক সোধা পোছা কৰিছে যে কেনেকৈ কি হৈছিল ঘটনাটো, কিমান সময়ত আপোনালোকে দেখিছে, কিন্তু সেই সময়ত আচলতে ৰহস্যজনকভাৱে যিগৰাকী জুনু বৰা
তেওঁ আসলে সেই কোঠাটোতে আসলে শুই আছিল আর তেওঁ কৈছিল যে 3 বজালৈকে আমি খাড়ে আছিল তারপর আসলে রাতিপুৱা শুই উঠি যেটা 7 বজাত মই দেখিছো তেওঁ এনে ধরনের একটা অবস্থা দেখিছো আর পরবর্তী সময় তেওঁ একটা আসলে একটা ক্যাম্পাসতে থাকা গড়াকী ঘরের গড়াকী খবর দিবলৈ তেওঁ আঢ়ৈ ঘন্টা সময় দরকার হল যেহেতু 9:30 বজাত মালিকে গম পাইছো বুলি কৈছে সেই সময় সেই বিষয়টুক লৈ যথেষ্ট সন্দেহৰ অবকাশ আছে আর যদি 7 বজাত দেখিছে তেওঁ ততাতৈয়াকৈ ঘরত কাকো একো খবর নিদিয়াকৈ বা ঘরের মালিকক খবর নিদিয়াকৈ ঘরের মানুহ পরিয়ালৰ লোকক বা তেওঁ কেইটা বজাত খবর দিছে বা তাৰপিছত তেওঁ কেনেকৈ ভাবিলে 9:30 বজালৈকে যে তেওঁ সেই অনুষ্কাক বা সেই যুবতীগৰাকীক তেওঁ উশাহ যিহেতু তেওঁ লৈ থকা বুলি কৈছে তেওঁ ৰক্ষা কৰিব পাৰিব বচাব পাৰিব তেওঁ 9:30 বজালৈকে সময় কিয় ললে কাৰণ ঘরের মালিকে 9:30 বজা বুলি কৈছে অৰ্থাৎ এইখিনিতে কৰবাত তেওঁলোকৰ কথাৰ অমিল পোৱা গল বিৰেনচি নিশ্চয়কৈ এই সমগ্র বিষয়খিনিকে লৈ আসলে আরক্ষী আর দিসপুর আরক্ষী এটা তদন্ত অব্যাহত রাখিছে পৃথকে পৃথকে সোধপোছ কৰিছে দুয়োকে যেহেতু জুনুপুরাক এই মুহূর্তে দিসপুর থানাত রাখি নিরন্তর জেরা অব্যাহত রাখিছে যে ঘটনার আড়ত আসলে কি আছিল তেখেতসকলে একটা কোঠাতে সোমাই থাকা এজনী যুবতীয়ে এগৰাকী যুবতীয়ে যেতিয়া এখন বিছনার উপর এখন ফেনত যেতিয়া আত্মহত্যার দরে চেষ্টা করব কাষতে থকা এগৰাকী মহিলা আসলে গম নাপাব সে কোনো কারণে হব নয় দ্বিতীয় কথাটা হল এটা আপনি ভাবগে তার রুমতে থাকে অথচ তেও 3 বজালৈকে কথাই পাতি আছে তেওঁলোক সাৰে আছে 7 বজাত 4 ঘণ্টাৰ ভিতৰত যুৱতীগৰাকীয়ে চিপ লৈছে বুলি তেওঁ উল্লেখ কৰিছে তাৰপিছত তেওঁ তাৰ পৰা নমাই আনিছে তেওঁ বেলেগ কাকো খবৰ নাই দিয়া ঠিক আছে মানি লৈছোঁ যে তেওঁ হঠাৎ চকুৰ সন্মুখত তেনেকুৱা এটা ঘটনা দেখিছে গতিকে তেওঁ লগত থকা যোনেই নহওক তেওঁ ৰুমমেট হওক বা তেওঁৰ যাৰ ঘৰত কাম কৰে তেওঁৱেই হওক গতিকে ৰক্ষা কৰিবলৈ চেষ্টা কৰিব পাৰে তেওঁ হয়তো সেইখিনিতে ক'ৰবাত ভুল কৰিলে তেওঁ ৰছী কাটি আনিলে কিন্তু কথা হৈছে তেওঁ ইমান সময় খবৰ দিবলৈ কিয় লগালে 9:30 বজালৈকে তেওঁ খবৰ কিয় নাই দিয়া নে তেওঁ আগতীয়াকৈ মালিকক খবৰ দিছে মালিক গৈ যিগৰাকী লোকৰ কথা কোৱা হৈছে তেওঁ গৈ তাত গৈ পাইছেগৈ বা তেওঁলোকে মিলি কিবা এটা কৰিছে এই গোটেই কথাখিনি আচলতে ৰহস্যৰ অৱৰ্তত সোমাই পৰিছে গোটেইখিনি কথাই আচলতে ৰহস্য বিৰিঞ্চি চাবলৈ গ'লে নিশ্চয়কৈ নিশ্চয়কৈ আৰু এটা ইয়াতে যিহেতু মই যোগ দিব খুজিছোঁ যে যিডাল আচলতে ৰছী যিডাল কেবুল যে এখন এক্সটেনশ্যন বৰ্ডৰ কেবুলত এগৰাকী যুৱতীয়ে কেতিয়াও এই ধৰণৰ ঘটনা আচলতে সংঘটিত কৰিব নোৱাৰে সেই কেবুলডালো আচলতে দেখা পোৱা যে এডাল ৰছী যিহেতু ৰছী হিচাপে ব্যৱহাৰ কৰিছিল সেইডালো আচলতে ছিঙি থকা দেখা পোৱা গৈছে আৰু দেখা গৈছে যে এইটো কেনেকুৱা ধৰণৰ কথা মই এতিয়াহে আচলতে আপোনাৰ পৰা শুনিলোঁ যে সেইডাল এক্সটেনশ্যন কৰ্টৰ কেবুল আছিল নেকি হয় পাপৰি সেইডাল এক্সটেনশ্যন বৰ্ডৰ কেবুল আছিল আৰু এটা কথা এইখিনি ক'ব লাগিব যে ফেনখন আৰু বিচনাখনৰ মাজত বহুত বেছি দূৰত্ব আচলতে নাছিল সেইখিনিতো যথেষ্ট সন্দেহৰ অৱকাশ আছে গতিকে জুনুপৰাক এই মুহূৰ্তত যিহেতু তদন্ত অব্যাহত ৰাখি জুনুপৰাক সোধপোছ ৰাখিছে আৰু অলপ হয়তো কোনোবাই ভাষ্য দিব পৰা অৱস্থাত আছে আপোনাৰ হয় আগুৱাই যাব আরক্ষী হেৰি আহিছে এইগৰাকী আচলতে জুনুবৰা যিগৰাকী আমাৰ কেমেৰাত এই মুহূৰ্তত দেখা দেখি আছে এইগৰাকীয়ে জুনুবৰা সেইগৰাকী কি কয় এই মুহূৰ্তত আমি আপুনি কি দেখিছিলে আচলতে এইগৰাকীয়ে সেইগৰাকী জুনুবৰা যিগৰাকী জুনুবৰা আচলতে সেই যুৱতীগৰাকীৰ লগত কাম কৰা মহিলা হিচাপে যিহেতু আছিল আৰু সেইগৰাকী যিহেতু দিসপুৰ থানাত পোনপ্ৰথমে সোধপোছ কৰিছিল পৰৱৰ্তী সময়ত পুনৰ আকৌ এই ঘৰটোলৈ লৈ অহা হৈছিল আৰু এই মুহূৰ্তত এতিয়া দিসপুৰ থানালৈ পুনৰ আকৌ লৈ যোৱা হৈছে কিয়নো তেওঁৰ কথাৰ কোনো মিল পোৱা নাই এই মুহূৰ্তত তেখেতৰ কথা আৰু গৰাকীৰ কথাৰ কোনো ধৰণৰ এই মুহূৰ্তত যিহেতু মিল পোৱা নাই আৰু যাৰ ফলশ্ৰুতিত এতিয়া এই ঘৰটোৰ পৰা পুনৰ আৰক্ষীয়ে সোধপোছৰ বাবে এগৰাকী জুনুবৰাক লৈ গৈছে সন্দেহৰ আৱৰ্তত এগৰাকী মহিলা আছে প্ৰথমেই আচলতে তেখেতক সন্দেহ কৰিছে আৰক্ষী বা তেখেতৰ পৰিয়াল যুৱতীগৰাকীৰ পৰিয়ালৰ লোকে আৰু পৰৱৰ্তী সময়ত সেই ঘৰৰ গৰাকীয়েও যিহেতু সন্দেহৰ আৱৰ্তত আহিছে গতিকে এতিয়া পোহৰলৈ আহিব আৰক্ষী জুনুবৰা এই মুহূৰ্তত যিহেতু লৈ যোৱা হৈছে গতিকে আমি যিমান দেৰি ইমান সময় জুনুবৰাক দেখিবলৈ পোৱা নাছিলোঁ গতিকে এটা অনুমান কৰা হৈছিলে জুনুবৰা যিহেতু বন কৰা মহিলা হিচাপে আছে বা কেনেকুৱা হ'ব পাৰে কিন্তু জুনুবৰা আৰু তেওঁৰ অৰ্থাৎ এই অনুষ্কাৰ বয়সৰ বৰ বিশেষ এটা দুইগৰাকীৰ মাজত ইমান পাৰ্থক্য নাই নিশ্চয় কেইবছৰমানহে হয়তো ডাঙৰ হ'ব পাৰে গতিকে জুনুবৰা আপুনি কৈছে যে তেওঁ কথা সলাই আছে আৰু সলাই থকাৰ বাবে তেওঁ এতিয়া আৰু বেছি সন্দেহৰ আৱৰ্তত সোমাই পৰিছে আৰু যিহেতু এক্সটেনশ্যন কৰ্টৰ সেই কেবুলডালৰ কথা আপুনি কৈছে বিৰিঞ্চি গতিকে আৰক্ষীয়ে নিশ্চয় পুংখানুপুংখভাৱে চাইছে যে সেই কেবুলডালেৰে কেনেকৈ চিপ ল'ব পাৰে এজন যুৱকে সেই কথা কৈছে যে সেই কেবুলডালেৰে চিপ কেনেকৈ ল'ব পাৰে হয়তো সেই কেবুলডাল ব্যৱহাৰ কৰা হৈছে যদি সকলোৱে ভবাৰ দৰে আমি আকৌ কৈছোঁ বিৰিঞ্চি এইবোৰ সন্দেহ যদি
আৰক্ষীৰ তদন্ততহে যিহেতু গোটেইবোৰ কথা ওলাব। গতিকে আমি এতিয়াও সেই যদি বা সন্দেহৰ কথাই কৈ আছো, সেই কেবলডাল হয়তো হত্যা কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছিল। বিৰিঞ্চি, আপোনাক ধন্যবাদ জনাম এই মুহূৰ্তত। আমি পৰৱৰ্তী সময়ত সংযুক্ত হ'ম আৰু হয়তো অধিক তথ্য পোহৰলৈ আহিব। আমি পুনৰবাৰ কৈছো, এটা মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে এই গোটেই কথাখিনি আহি পৰিছে, প্ৰশ্ন ৰহস্যৰ সৃষ্টি হৈছে যে এইগৰাকী যুৱতী যিগৰাকীয়ে ইয়াত এবছৰ ধৰি আছে, তেওঁ এখন পাৰ্লাৰত কাম কৰি আছে। প্ৰথমতে তেওঁ এটা বিউটিচিয়ানৰ কোৰ্ছ কৰিছে, তাৰপিছত এখন পাৰ্লাৰত তেওঁ কাম পাইছে, তেওঁৰ লগত এগৰাকী মহিলা ৰাখিছিল। সেই মহিলাগৰাকী এতিয়া কিছু সন্দেহৰ কথা আহি পৰিছে বাৰু, যে সেই ঘৰৰ মালিকৰ সৈতে কিবা এটা সম্পৰ্ক হৈছিল যি দেখিছিল অনুস্কাই, সেই কথাখিনি অনুস্কাই কাৰোবাক হয়তো কৈছিল। গতিকে গোটেই কথাখিনি এতিয়া লাহে লাহে যেন ৰহস্যৰ মাজলৈ সোমাই পৰিছে। কিন্তু কথা হৈছে, এইগৰাকী যুৱতীৰ হত্যা হ'ল নে তেওঁ আত্মহত্যা কৰিলে? যদি আত্মহত্যা কৰিলে কি কাৰণ থাকিব পাৰে? অন্য খবৰ।